আপুনি খুৰাপন কৰি আছে নেকি? চাওক, আপুনি খুৰাপন কৰি আছে নেকি? যদি খুৰাপন আপুনি খুৰাপন কৰি আছে নেকি? নাই কৰা, তেতিয়াহ'লে আপুনি তালে যাবলৈ কিয় ভয় খাইছে? আপুনি যাবলৈ চৰকাৰী স্বাস্থ্য কেন্দ্ৰত খুৰাৰ আড্ডা খানা পেকেট বহে আৰু সেই কথা স্থানীয় ৰাইজে জানিছিল, কিন্তু এবাৰ হাতে লুটে পালে স্থানীয় ৰাইজে। এই ৰুমটোত চাওক, চানা পেকেট বলকচোন, আমি যাওঁ। এইটো ৰুমত চাওক, এইটো ৰুম মোৰ ৰুম নে? মোৰ ৰুমটো এইটো চাওক, এইটো ৰুমটো আপুনি চাই। সেইটো ৰুমত কোন আছিলে? চিষ্টাৰ ৰুম চাওক, চিষ্টাৰ ৰুম। বলকচোন আমি যাওঁ তালৈ। চিষ্টাৰক মাতক, নহয় আমি যাওঁ বলক। তেওঁলোকে কৈছে যে তাত চানাৰ পেকেট বা খালী গ্লাছ পৰিয়ে থাকে। তেওঁলোকৰ অভিযোগ যে তাত যিবোৰ কোৱাৰ্টাৰ আছে সেই কোৱাৰ্টাৰবিলাকতো আনকি চিকিৎসক নাথাকে, তাত স্বাস্থ্যকৰ্মীসকল থাকে। গতিকে ইয়াত সুৰাৰ আড্ডা যিটো নিশাৰ ভাগত হৈছিল তাত কোনো চিকিৎসক নাছিল, কিন্তু তাত স্বাস্থ্যকৰ্মীসকল আছিল। কোনো কোনো স্বাস্থ্যকৰ্মী আছিল যি এই প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰটোৰ সৈতে জড়িত কিছু কৰ্মচাৰী আছিলে আৰু তেওঁলোকে সুৰাৰ আড্ডা প্ৰায় প্ৰতি নিশাই তাত সুৰাৰ আড্ডা কৰে। তেওঁলোকে তাত সুৰাপান কৰে আৰু এক আড্ডা দিয়ে। গতিকে তাকে লৈ আচলতে বিভিন্ন অভিযোগ আছিল স্থানীয় ৰাইজৰ, স্থানীয় লোকসকলৰ, আৰু এবাৰ হাতে লৈ যে তেওঁলোকে ধৰা পেলাইছে। আৰু তাৰপিছত লগতে এই কথাও তেওঁলোকে উল্লেখ কৰিছে যে ৰাইজে যেতিয়া তেওঁলোকৰ ওচৰলৈ গৈছিলে, তাত সাধাৰণ ৰাইজ যেতিয়া গৈছিল, তেতিয়া তেওঁলোকে আনকি দাবী ধমকিও দিছিল। এই অভিযোগ আনিছে ৰাইজে। কোন আছিলে সেইটো ৰুমত? গতিকে আৰু কি বুলি ক'ম আৰু, আমাৰ নিজৰ এলাজ লাগিছে মানে। কি ক'ব মুখ্যমন্ত্ৰীগৰাকীক? কি ক'ব, কি বুলি ক'ম যে আমাৰ মানে এটাই লাগে যে আমাৰ ইয়াত ৰাতি আমাৰ ডাক্তৰ মানে প্ৰয়োজন, আমাক ডাক্তৰ লাগে। চানা পেকেট ডিউটি কৰি কৰি আফটাৰ টু চবেই কিবা এটা খাব বিচাৰে ন চাহ, যদি সেইটো খাব নোৱাৰোঁ কালিৰ পৰা নাখাম দিয়ক। ঠিক আছে, কালিৰ পৰা নাখাম, মোক ক্ষমা কৰি দিব, মোৰ ভুল হৈ গৈছে। মোৰ ষ্টাফে চাহ আৰু চানা পেকেট খাইছে, আফটাৰ ডিউটি খাইছিলে, সেইকাৰণে চাফা হোৱা নাই। কষ্ট পেচেণ্ট থকা টাইমত আপুনি পেচেণ্টক সুধি ল'ব পাৰে। আপুনি এজন ইয়াৰ ইনচাৰ্জ আছে বা আছে হয়নে? ৰাইজে বিচাৰিছে যাতে তাত নিশা হ'লে চিকিৎসক থাকক, কাৰণ চিকিৎসকৰ প্ৰয়োজনীয়তা আছে। নিশা ইমাৰ্জেঞ্চি হ'ব পাৰে, এখন যেতিয়া স্বাস্থ্যখণ্ড আছে বা স্বাস্থ্যকেন্দ্ৰ এটা যেতিয়া তাত আছে, গতিকে সেই স্বাস্থ্যকেন্দ্ৰটোত নিশাৰ ভাগত তাত ইমাৰ্জেঞ্চি হ'ব পাৰে, কোনো ৰোগী তালৈ আহিব পাৰে। গতিকে তাত যিসকল স্বাস্থ্যকৰ্মী আছে তেওঁলোকৰ উপৰিও তাত চিকিৎসক থাকক, চিকিৎসকৰ প্ৰয়োজনীয়তা অধিক বুলি স্থানীয় ৰাইজে কৈছে। তেওঁলোকে কৈছে যে চিকিৎসক পাবলৈ নাথাকে এই প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰটোত, যাৰ ফলত তেওঁলোকে বহু বছৰ ধৰি বা বহু দিন ধৰি তেওঁলোকে কিছু সমস্যা ভুগি আহিছে। কিন্তু এতিয়া কথাটো হৈছে, মূল কথাটো হৈছে যে এখন প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰত সুৰাৰ আড্ডা বহিবলৈ পালে কেনেকৈ? অৱশ্যে চিকিৎসকে ক্ষমা খুজিছে সংবাদ মাধ্যমৰ আগত, কিন্তু ইয়াত ক্ষমাৰ কথা নাহে, ইয়াত বিহিত ব্যৱস্থাৰ কথাহে আহে। কিয়া ৰাইজে আপুনি খুৰাপন কৰি আছে নেকি? আপুনি খুৰাপন কৰি আছে নেকি? আপুনি খুৰাপন কৰি আছে নেকি? নাই কৰা, তেতিয়াহ'লে আপুনি তালৈ যাবলৈ কিয় ভয় খাইছে? আপুনি যাবলৈ ভয় খাইছে কিয়? চিষ্টাৰ ৰুম চাওক, চিষ্টাৰ ৰুম বলকচোন, আমি যাওঁ তালৈ। চিষ্টাৰক মাতক।